মানুহ নামৰ দানৱ ঘিন লাগে বহুত যেতিয়া মানুহে মানুহক গছকি আকাশ চুব খোজে ঘিন লাগে বহুত যেতিয়া বিশ্বাসক খেলনাৰ দৰে ব্যৱহাৰ কৰি নিজৰ জয় ঘোষণা কৰে নিজৰ স্বাৰ্থৰ বাবে অন্যজনৰ জীৱনক ৰংগমঞ্চ বুলি ধৰি নিজকে মানুহ বুলি ক'বলৈ লাজ নালাগেনে তোমাৰ কেনেকৈ পাৰা ইমান নিষ্ঠুৰ হ'বলৈ কেনেকৈ পাৰা অন্যজনৰ অনুভূতিৰে খেলিবলৈ মানুহৰ চকুপানীত তোমাৰ প্ৰতিফলন নেদেখানে মানুহ বুলি গৰ্বৰে কোৱা আজিকালি লাজ লাগে সেই নামত ঘিন লাগে যেতিয়া তোমাৰ হাঁহিৰ মাজেৰে ওলাই অন্যজনৰ চিৎকাৰ অনুনাদ যেতিয়া তোমাৰ সুখৰ মাজত অন্যজনৰ বেদনা লুকাই থাকে ইমান নিৰ্দয় কেনেকৈ হ'ব পাৰা নিজৰ স্বাৰ্থৰ বাবে আনৰ হৃদয় ভাঙি ছিঙি নিয়া জন্তু কম নাই জন্তুৰ অন্তৰ আছে জন্তুৱে আবেগ বুজে মৰম চিনি পায় কিন্তু তুমি এক শূন্য খোল য'ত অনুভৱ নাই বিবেক নাই আছে মাথো মুখৰ মিঠা কথা অন্তৰৰ বিষৰ সাগৰ তোমাৰ হাঁহি চকচকীয়া কিন্তু তোমাৰ আত্মা অন্ধকাৰ মাথো অন্ধকাৰ